অ বাইদেউ বোৱাৰী আহি ঘৰ পালেহি আপুনি আকৌ ঘৰৰ ভিতৰখন এৰিবই পৰা নাই বোৱাৰী আছে নহয় এতিয়া ঘৰ সজাই কাম বন কৰি সকলো ঠিক কৰিব আপুনি আমাৰ ফালে অলপ ওলাই মেলি যাব আগতেও ঘৰখনৰ ভিতৰতে সোমাই থাকে এতিয়াও ৰ কুঞ্জলতা আজি আবেলি তহঁতৰ ঘৰৰ ফালে যোৱাৰ কথা আছিলে মানে ন ছোৱালী ফুৱাবলৈ নিয়াই নাই নহয় কালি আঠমঙলা আহি সোমাইছেহিহে ঘৰ আজি ফুৱাবলৈ নিম হওক পাই বাইদেউ এতিয়া এনেকৈ কৈছে মই এইফালে নহা হ'লে মোৰ ঘৰত গমেই নাপালোঁহেঁতেন সেই খবৰ এটাটো দিব পাৰে ন ছোৱালীজনী ঘৰখনলৈ নিব খবৰ এটা দিব নোৱাৰে নেকি হেৰ মোৰ ল'ৰা স্কুললৈ যোৱাই নাই সি স্কুললৈ যাওঁতে তহঁতৰ ঘৰত কৈ থৈ যোৱাৰ কথা আছিল অঁ সি স্কুললৈ যোৱাই নাই নহয় বিয়াৰ পৰা কালিলৈকে ছুটী লৈছিল মানে আজিৰ পৰা স্কুল যাব অঁ আঠমগলা দিনালৈকে ছুটী ল'বলৈ কৈছিলোঁ এতিয়া যাব তই ঘৰ বেছি মানে ঘৰত খোৱা বোৱা যোগাৰ কৰিব নালাগে এইবোৰ যি কি নাখায় দৈ চিৰা জা জলপান এইবোৰ একোৱেই নাখায় সদায় ৰাতিপুৱা ৰুটি বনাই খাব নহ'লে ই কিবা ব্ৰেড চেড আনে সেইবোৰকেহে খায় খায় ঐ দেহি নেখালে হ'বনে ন ছোৱালীজনী ঘৰলৈ যাব নোখোৱাকৈ পাৰিব আমি খুৱাইহে এৰিম পিছে আপুনি ৰখক ময়ো ঘৰখন চাফ চিকুণ কৰোঁগৈ যেনেহ'লেও প্ৰথম প্ৰথম যাব আমাৰ ঘৰলৈ অলপ সজাই পৰাই থওঁগৈ যা পিছে এটা কথা তোক থওঁতে কৈ থওঁ তই আকৌ মানুহৰ আগত নুলিয়াবি অঁ কওকচোন কি কথা তোক বহুত বিশ্বাস কৰোঁ সেইবাবে তোক কৈছোঁ শুন আমাৰ বোৱাৰীয়ে ঘৰত চাদৰ মেখেলা নিপিন্ধে এইবোৰ চুইদাৰ মেক্সি এনেকুৱাবোৰহে পিন্ধি থাকে গাঁৱলৈ বাৰু মই চাদৰ মেখেলা পিন্ধোৱাই নিম তোক সেইবাবে ভিতৰলৈ মতা নাই তেনেকৈ তই চাবগৈ নালাগে তই গাঁৱত মানুহক নকবিও এইবোৰ আজিকালি আধুনিক বোৱাৰী নোৱাৰো অঁ একো ক'ব নোৱাৰোঁ ঐ আই আমাৰ গাঁৱত এয়াই প্ৰথম নাপায় আৰু পায় ইমান প্ৰথমে প্ৰথমে হ'ব বাৰু দিয়ক আপোনাৰ কথা মই ৰাখোৱেই যিহেতু কাকো নকওঁ তাইক অলপ বুজাব আকৌ ইমান আধুনিকতা দেখুৱালে নহয় নহয় আমিবোৰ গাঁৱলীয়া পৰিৱেশৰ মানুহে তাকে অ হ'ব তই যা এতিয়া অঁ যাওঁ আপুনি আৰু তামোল এখনো নোখোৱালে এই কথা সেইটোৱে অ তই তাইক কেনেকৈ চাবগৈ নালাগে অ যা যা যোগাৰ কগে যে আমিও যাম নহয় আবেলিলৈ অঁ সেইজনী সুধা মানুহ নহয় অ বোৱাৰীয়ে চুইদাৰ মেক্সি পিন্ধি আছে বুলি তাইক চাবগৈ নালাগে বুলি মোক তামোল এখনো নুখুৱালে ভিতৰলৈও নামাতিলে মই যেনিবা একেবাৰে শহুৱেক তোহে মাইকী মানুহজনীয়ে মাইকী মানুহজনীক তেনেকে দেখিলেনো কি হল আজিকালি এইবোৰ পিন্ধিয়ে থাকে টিভি চিৰিয়েলত দেখোৱেই হে ৰ কুঞ্জলতা অ ৰাস্তাৰ মাজতে কি ভূ ভাই আছ অ খুৰি দেও আপুনি তাই মোক তামোল এখনো নুখুৱালে ন কৈ দিওঁ কথাটো অ মই লিলি বাইদেউহঁতৰ ঘৰলৈ গৈছিলো আচৰিত কথা কি জানেনে লিলি বাইদেউ বোৱাৰীয়েকে চুইদাৰ মেক্সি পিন্ধিহে থাকে ঘৰত মই নিচকৈ দেখি আহিছো কি কলি তই সৈজনী বিয়া পাতি অনা আজি এমাহেই হোৱা নাই আঠদিন নে ন দিন হৈছে এইবোৰ সাজ পিন্ধেনে এতিয়াই আৰুনো কি মই দেখিয়ে আহিছোচোন এতিয়া পাপ লগাইছে দেই গাঁৱত এইবোৰ বদনামহে আনিব লিলাৰ আগতে আকৌ বিয়া বাৰুবোৰত মানুহৰ বোৱাৰী এজনী ৱানীখন খহিলেও বৰ কয় সেতিয়া নিজৰ ঘৰত আকৌ সেয়া হ'ব দিয়ক মই চাওঁ আমাৰ ঘৰলৈ আকৌ ন ছোৱালী ফুৰাবলৈ নিম বুলি কৈছে মই কৈ থৈ আহিছোঁ আমাৰ ঘৰলৈ এনেকৈ নিলে নহ'ব দেই বোলো আমাৰ ঘৰলৈ ন' ছোৱালীক চাদৰ মেখেলা পিন্ধাই নিব গাঁৱত ওলাওকচোন তেনেকৈ গোটেই গাঁৱত হৈ চৈ লগাই দিম মই এনেকুৱা বোৱাৰী গাঁৱত প্ৰয়োজন নাই বুলি হয় আপুনি কেনিবা যায় মই এফালে আহিছোঁ হ'ব দে তই যা মই মৰিলো আৰু তামোলখন নিদিলে কাৰণে নীলি বাইদেৱে মোক মনে মনে কোৱা কথাটো বেলেগক নকবি বুলি কোৱা কথাটো কৈ দিলোঁ নহয় কি হ'ব এতিয়া এই খুৰীটো আকৌ মুখখন আগলিকা শুইলী বাইদেউ ঘৰফালেকে গৈ আছে কিবা গণ্ডগোল কৰিব আৰু আজি আমাৰ ঘৰলৈ ন ছোৱালী ফুৰিবলৈ অহাৰ কথা আছে মোলৈতো কিবা এটা প্ৰেজেণ্ট লৈয়ে আহিব উম খুৰিদৈ গণ্ডগোল লগালে প্ৰেজেণ্টটোও নাপাম কোৱা খুৰিদ আপুনি সেইফালে যাব নালাগে আমাৰ ঘৰলৈ আহকচোন আহক বহুত দিন আমাৰ ঘৰলৈ অহা নাইকিয়া কোৱা তামোল এখন খাব আহকচোন কি কথা কৈছ এইবোৰ তোৰ ঘৰত কালি মই চাহ তামোল খাই খোৱা নাই জানো অলেও আৰু পাই আহকচোন আহক বহুত দিন আপোনাক নাইকিয়া ভজা চাউলৰ জলপান আছে হেৰ মই আজিকালি বৰা চাউল নাখাওঁ নহয় সেইবোৰ নাখাও দে অ মই এইফালে কাম এটাত আহিছিলো এ একো নহয় আহক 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 পাই বল আৰু তই আনি আজৰি নিচত নোযোৱাকে পাৰিনে হয় পাই হ' দেহি বোৱাৰীজনী বৰ মৰম লগা পাই পিছে মাজনী তুমি এটা কথা গম পোৱাই নাই হেৰি নহয় মই তোমালোকৰ ঘৰুৱাই একেবাৰে মই আৰু লিলি বাইদেউ একেবাৰে আপোনাৰো গম পাওঁ মাহী কিন্তু আপোনাৰ গাঁৱৰ সকলো মানুহে মাহীদেউ বুলি কিয় মাতে

কিনো কবি মোক যিখন চাদৰ দিলে অ বেয়া নি বেয়া নি মানে সেইবোৰ চাদৰ আমি নলওঁ দেইহতীয়া মান চুতি তাকো চুকত ফুল আছে সেইবোৰ ভাল নালাগে দেই সিমান দামী দামী চাদৰ মই পেলাই থৈছো তিয়নি কৰি তাই সেইখন চাদৰ দিবলৈ আহিছে মোক সন্মান নাই মোৰ বাৰু জানো কিয় তেনেকুৱা কৰিলে আমাৰখন বেয়া নহব চাগে বেয়া হোৱা হলে মায়ে কলেহেঁতেন নহয় মই চালেগেহে গম পাম অ আপুনি আমাৰ ঘৰলৈ যায় নেকি যাম বুলি ভাবিছিলো তোক লগ পালোয়ে নহয় এতিয়া নাযাওঁ দে মই বেলেগ এঘৰলে যাওঁ তই কথা এটা গম পা নাই কি কথা অ লি বোৱাৰীয়েকে ঘৰত চুইদাৰ আৰু মেক্সি পিন্ধি থাকে এনেই গাঁৱলৈ আহোতেহে যি চাদৰ মেখেলাযোৰ পিন্ধি আহিছে কিজানি লং পেণ্টৰ ওপৰতে পেটিকুনি পিন্ধাকে মেখেলাখন পিন্ধি আহিছে তই মইনো কি জানিম বৰ ডাঙৰ কথা আজিকালি বোৱাৰীয়ে পিন্ধেই আৰু আজিকালি বোৱাৰীয়ে পিন্ধিবলৈ নোহোৱা নোপোজা কাণ্ড নহয় গাঁৱত এইবোৰ আপোনাক কোনে কলে ন কোনে কব মই নিজ চকুৰে দেখি অহাৰ পিছত আৰু কবলগীয়া কথা নাই আৰু অ মানে আপুনি কলেজে যাওকচোন মোৰ দোকানলৈ যাবলৈ দেৰিয়ে হৈছে এই মানুহজনী ৰাতিপুৱাৰ পৰা গধূলি লৈ এতিয়া লোকৰ কথাকে গাই থাকিব পিন্ধিলে পিন্ধিলে আৰু চুইটাৰ মেক্সিট তাতেনো কি হল গাঁৱলৈ আহোঁতে আকৌ সন্মান ৰাখি মূৰত উৰণি লৈ চাদৰ মেখেলা হে পিন্ধি আহিছে এইজনীয়ে একেবাৰে বেছি দেখুৱাই তাই মোৰ কথাটো গুৰুত্বই নিদিলে তাই মাকক ভাল পে যেন দিছে যে সহ পাই কুঞ্জলতা অদকাৰী কথা নকবি আৰু তোক ইয়াতকৈ কি ভাল চাদৰ দিব ইমান ধুনীয়া চাদৰখন দিওঁতেও তই মানুহৰ আগত গাই ফুৰিছ যে তোক বেয়া চাদৰ দিছে বৰ বেয়া মানুহ পাই তই তই তেনেকুৱা এখন কিনি দিব পাৰিবিনে তই তই বোৱাৰীয়েকক কি দিলি মইনো কি দিম আৰু মোৰ ব্লাউজ এটা আছিলে যোৱাবাৰ বিহুতে মা ঘৰৰ পৰা দিছিলে সেইটোকে দি দিলো আৰু সেয়াহে তই ব্লাউজটাহে দিছ বোৱাৰীজনীক তোক আকৌ ইমান ধুনীয়া এখন চাদৰ দিছে তোৰ মানুহজনক দিছে আকৌ চুই আছেনে কোনেও একেবাৰে টোপ পৰিবলৈকে নিদিয়ে হ'ব দে মই যাওঁ এইবোৰ লিলি বাইদেউহঁতৰ ঘৰৰ কথাটো কিমান মানুহক কলো কোনেও কথাটো গুৰুত্ব নিদিলে হেৰু ৰৌজাল বজাল নকৰিলে

হে ভগৱান এয়া মই কি শুনিলো সাবিত্ৰী পবিত্ৰৰ সন্তানৰ মাক হবলৈ ওলাইছে আৰু সিহঁত মন্দিৰত গৈ মনে মনে বিয়া হব আজি সেইটোতো বহুত ডাঙৰ খবৰ মই এইফালে কিবা এটা কামত আহিছিলো শুনিলোহিয়ে নহয় কথাবোৰ নাই সেই কথাটো গাঁৱত উলিয়াব লাগিব সেয়া অপৰাধ ঘোৰ অপৰাধ কৰিছে তাই তাই শাস্তি পাবই লাগিব মই কিবা এটা কৰিব লাগিব পাহি তই কলৈ যা কলৈ যাম আৰু নয়না খবৰ লবলৈ যাও আকৌ জাপ দিলে কি অ এইবোৰ চব তহৰ মাৰ বাবে হৈছে তোৰ মা ইমান লগ নে কিহৰ পৰা হা তোৰ মাৰ মুখত ইমান মানে পেটত একো কথাই নাথাকে মুখখনে ওত লগাব তত লগাব তাৰ ফলত আজি দুটা জীৱন ধ্বংস হবলৈ লৈছে তোৰ জীৱনৰ শেষ হ'বলৈ লৈছে যদি কেনে বাকৈ পবিত্ৰ দা আৰু সাবিত্ৰী বাৰ কিবা হয় নহয় তোৰ মাক কিন্তু কোনেও ক্ষমা কৰি নিদিম কি কৈছ মোৰ মাৰ কথা কবি আৰু লগনী বুলি লগনী মস্ত লগনী পবিত্ৰ দা আৰু সাৱিত্ৰী বায়ে পথাৰৰ মাজত কিবা কথা পাতি আছিল সিহঁতৰ পলাই বিয়া হোৱাৰ কথা সেই কথাটোকে তোৰ মায়ে শুনি আহি গোটেই গাঁৱৰ মানুহক উলিয়ালে আৰু আজি ৰাতিলৈ ৰাইচ মেল হোৱাৰ কথা আছিল কিন্তু সিহঁত দুটাই নিজৰ সন্মান বচাবলৈ আৰু নিজক বচাবলৈ নদীত জাপ দিলে গৈছে আৰু গাওঁখনতো গাঁৱৰ মানুহক সতৰ্ক কৰি দিছে তই কোনজন মাহীয়ে জীয়েক যা সেইবাবে কথাবোৰো মাহীৰ দৰেই তই মাক যেনেকুৱা জীয়েকোতো তেনেকুৱাই হব আত মোৰ আত্তাৰ পৰা সেইজনী একেবাৰে মাকে গোটেই গাঁৱত গণ্ডগোল লগালে জীয়েকেও আকৌ মাককহে চাপ কৰিছে ধংস কৰি দিলে কিয় কৰ হা তই ইমান আছ হা ৰে সেইদিনা কলোহে মোৰ বোৱাৰীয়ে ঘৰত মেক্সি আৰু চুইদাৰ পিন্ধে বুলি তই মোৰ ওচৰৰ ধুনীয়াকৈ শলাগি কলি পিছে কাকো নক তাৰ পিছতে ঘূৰি দেউ সকলোবোৰ কথা কলি আৰু গাঁৱৰ সকলোবোৰ মানুহকে কলি তই কি ভাবিছ সেয়া মই তোক সঁচাকে কৈছিলো সেয়া মই তোক মিছাকেহে কৈছিলো কাৰণ মই জানিছিলোঁ তই এই কথাটো মানুহক গাবিয়েই আৰু মই জানিব বিচাৰিছিলোঁ তই কিমাননো তললৈ নামিব পাৰ গাঁৱৰ প্ৰতিজন মানুহে আহি মোক কৈছেহি কথাটো সঁচানি সঁচানী মই তেতিয়া সকলোকে কৈছোঁ দৰকাৰ হ'লে ঘৰৰ ভিতৰত কেমেৰা ৰাখি তহঁতে চাবি মোৰ বোৱাৰী কিদৰে থাকে মই মোৰ বোৱাৰীৰ এটা মিছা বদনাম এইকাৰণেই উলিয়াইছিলোঁ যে মই এই কুঞ্জল এটা মাহীক চাব বিচাৰিছিলোঁ ঠাইনো কিমান কথা ৰাখিব পাৰে তোৰ এজনী গাভৰু ছোৱালী আছে এটা ডেকা লৰা আছে তাৰ পিছতো তই সেইবোৰ এৰাই নাই চৰিত্ৰ আজি তোৰ বাবেই দুটা জীৱন ধ্বংস হবলৈ লৈছিল পবিত্ৰ আৰু সাবিত্ৰীৰ জীৱন যেনে তেনে সিহঁতক বচালে মানুহে আৰু এতিয়া হস্পিতেলত পৰি আছে কিন্তু সিহঁত এতিয়া সুস্থ কিন্তু সিহঁতৰ যদি কিবা এটা হলহেতেন তাৰ বাবে দুখী কোন হলহেতেন তই হলিহেঁতেন হাৰে ইটোৱে সিটোক ভাল পায় সিহঁতৰ মাজত কিবা অলপ অসুবিধা হল সিহঁত দুয়োটাইতো ইটোৱে সিটোক এৰি দিম বুলি কোৱা নাই কিয়া সাবিত্ৰীৰ গৰ্ভৱতী বুলি গম পোৱাৰ পিছত কি পবিত্ৰই তাইক এৰি দিম বুলি কৈছিল নেকি কোৱাতো নাই সিহঁতৰ বিয়া হোৱাৰ কথা আছিল সিহঁতে মনে মনে সিদ্ধান্ত লৈছিল হ'ব দিব লাগিছিল সিহঁতক বিয়া তই মাজত সোমাই খেলি মেলিখন কিয় কৰিলি কিয় সকলোকে জনাজাত কৰাৰ লগতে সাৱিত্ৰীৰ গৰ্ভত থকা সন্তানটোৰো হত্যা কৰিলি মই কি কৰিলো মই সাবিত্ৰীৰ সন্তানৰ হত্যা কেনেকে কৰিলো তইয়ে সকলোবোৰ গণ্ডগোল কৰিলি আৰে তই কথাবোৰ এনেকৈ উলিয়াই দিয়াৰ বাবেহে গাঁৱত সকলোৱে গম পালে আৰু গাঁৱত ৰাইজ মেল হোৱাৰ কথা আছিল ৰাতিলৈ সিহতে ৰাইজৰ সন্মুখত উত্তৰ দিব নোৱাৰাৰ ভয়তে পানীত জাপ দিহতা কৰিবলৈ ওলাইছিল কাৰণ দুয়োটাই ভাল পোৱা সঁচা পৃথিৱীৰ পৰা একেলগে শিশু হত্যাকাৰী তেনেকৈ নকব আৰু বাইদেউ মই মোৰ ভুলবোৰ বুজিছো আজি গোটেই গাঁৱৰ মানুহে মোক যিদৰে লে লে চে চে কৰিছে মই বুজিছো আজি সিহঁতৰ ভুলবোৰ তল পৰিলে আৰু মোৰ ভুলটোহে ওলাই গল সিহঁতে নাজানি ভুল কৰিছে সৰু ল'ৰা ছোৱালী সিহঁত কিন্তু তইতো তইতো বয়সস্থ মানুহ তই জানি বুজি ভুল কৰিছ সিহঁতৰ ভুলৰ তই ক্ষমা কৰি দিয়াৰ সলনি সিহঁতক আকৌ ভুল কৰিবলৈ তই উচতাই দিয়াৰ দৰেহে হৈছে হ'ব দিয়ক ক্ষমা কৰি দিয়ক আপোনালোকে মই মই আৰু এনেকুৱা কাম নকৰোঁ সকলো গাঁৱৰ মানুহে কৈছে তোক গাঁৱৰ পৰা খেদি দিয়াৰ কথা কিন্তু একমাত্ৰ মইহে কৈছোঁ যে তাইক গাঁৱৰ পৰা খেদি দি কি কৰিম তাই গাঁৱৰ মানুহ গাঁৱতে থাকিব তাইক বুজাব লাগিব গতিকে মই যি গাঁৱৰ মানুহক কথা দিছো যে তোক বুজাই ভাল কৰিম বুলি মোৰ কথা তই ৰাখিব লাগিব কাৰিবিনে তই সৎ হব পাৰিবিনে তই এই লগনী চৰিত্ৰ এৰি এজনী ভাল নাৰী হব অ পাৰিম মই চেষ্টা কৰিম অহা মাহত সাৱিত্ৰী আৰু পবিত্ৰৰ বিয়া সেই বিয়ালৈ যাতে তই সম্পূৰ্ণৰূপে ভাল হৈ গাঁৱৰ মানুহৰ আদৰ সন্মান বুটলিবলৈ চেষ্টা কৰ হ'ব অ কুঞ্জলতা হয় খুৰী দেউ এই আপোনালোকৰ ঘৰৰ পৰা লোটাটো নিবলৈ আহিছোঁ সাবিত্ৰীৰ মাকে আকৌ মোকে দায়িত্ব দিলে আৰু জলপানতো লাগি দিবলৈ কৈছে দেখিলিনে এতিয়া গাঁৱৰ মানুহে তোক কিমান মৰম আদৰ কৰিছে তোৰ চৰিত্ৰটো ভাল হ'ল বাবেহে সেই লগনী চৰিত্ৰটো হৈ থাকোঁতে তোক মানুহে জানো সন্মান কৰে নকয়ে নহয় এতিয়া তই ভাল হ'লিৰ বাবে তোক সকলোৱে মৰম কৰে সন্মান কৰে হয় খুড়ীদেউ বুজিছোঁ মোক লিলি বাইদেৱে নুবুজা হ'লে মই একোৱে বুজি নাপালোহেঁতেন এতিয়া মই গাঁৱৰ মানুহে মানুহৰ সৈতে মিলি জুলি থাকিব বিচাৰোঁ মই সেইবোৰ চৰিত্ৰ একেবাৰে এৰিলো ভাল কথা দে হ'ব দে মই তোক লোটাটো আনি দিওঁ আমি উখল মাখল হৈ সকলোৱে গোট খাই সাবিত্ৰী আৰু পবিত্ৰৰ বিয়াত আনন্দ কৰিম হয় খুৰীদেউ